ষ্টুডেণ্টছ আজি মই তোমালোকৰ লগত তোমালোকৰ হাফ ইয়েৰলি চিলেবাছখন আলোচনা কৰিম অৰ্থাৎ ছমহীয়া পৰীক্ষাত কি কি লেচন আহিব সেইখিনি আলোচনা কৰিম বিশেষকে আমি মেথ ছাইন্স আৰু ইংলিছ ইংলিছ গ্ৰামাৰৰ এই ভিডিঅ'টোত আলোচনা কৰিম ঠিক আছে আৰু লগতে তোমালোকৰ যি আমাৰ জ্ঞানপান্দ এপত এম চি কিউ খিনি দিয়া আছিলে সেইখিনি যে আঁতৰাই দিয়া হ'ল এতিয়া নতুনকে কেতিয়া এম চি কিউ খিনি পাবা কেনেকুৱা ধৰণৰ এম চি কিউ খিনি পঢ়িব লাগিব সেইখিনি কথা মই তোমালোকক কৈ দিম ঠিক আছে এতিয়া প্ৰথমতে চিলেবাছখন চাই লওঁ আৰু এই চিলেবাছখন তোমালোকৰ ছেবাৰ অফিচিয়েল ৱেবচাইটত দিয়া আছে গতিকে এইখনেই চিলেবাছ হ'ব লাগে তথাপিতো তোমালোকে স্কুলত এবাৰ

এতিয়া হাফ ইয়েৰ্লিটো নাহে আৰু ফাইনেল একজামতো নাহে ঠিক আছে তাৰপিছত চোৱা যিটো ৰিয়েল নাম্বাৰ আছে বাস্তৱ সংখ্যা আছে সেই চেপ্তাৰটো তোমালোকৰ হাফ ইয়াৰলিত আহিব ঠিক আছে ইয়াতে দেখিছানে হাফ ইয়েৰলি বুলি লিখা আছে আৰু ৰাইট ইণ্ডিয়া আছে গতিকে হাফ ইয়াৰ এইটো আহিব ঠিক আছে তাৰপিছত যিটো পলিনমিয়েলছ বুলি চেপ্তাৰ আছে অৰ্থাৎ বহুপথ বুলি সেইটো তোমালোকৰ হাফ ইয়াৰলিত আহিব ঠিক আছে এতিয়া তাৰপিছত চোৱা

আৰু মানুহৰ চকু আৰু বাৰে বৰণীয়া পৃথিৱী এইটো তোমালোকৰ হাফ হেলিড আহিবলগীয়া চেপ্তাৰ্ফ এনাৰ্জি চেপ্তাৰটো আমাৰ জ্ঞান পান্ধৰ এপত নতুনকে লাগে ত' এইটো তোমালোকক বনাই দিয়া হব কিন্তু আৰু দুদিনমান লাগিব হাফ হেৰি আগত এইটো পাই যাবা ঠিক আছে আৰু বাকী এই চেপ্তাৰটো বাদ দি বাকী খিনিতো অলৰেডি আছে তথাপিতো আমি লাইট ৰিফ্লেকশ্যন এইটো পোহৰৰ প্ৰতি

টাইম লাগিব মই সেইখিনি কৈ আছো এতিয়া চাবা ইংলিছ ইংলিছৰ কি কি আহিব চোৱা ইংলিছ গ্ৰামাৰৰ তোমালোকৰ দিছা যে আনচিন পেছেজ এটা আহিব অৰ্থাৎ পেছেজ এটা আহিব এইটো তাৰ পৰা আমি লিখিব লাগিব উত্তৰ সেই তেনেকুৱা এটা আহিব গৈছে তাৰপিছত ট্ৰেঞ্চলেচন চাবচেঞ্চ ৰাইটিং আহিব ষ্টৰি ৰাইটিং আহিব আৰু লেটাৰ ৰাইটিং আহিব কিন্তু মই কৈছো কি যে ইংলিছৰ চিলেবাছখন এনেকে দিছে যদিও ইংলিছৰ পেপাৰখন আজিকালি কিবা ধৰণে আহে তোমালোকে জানা যে আগৰ পৰীক্ষাবিলাকত চাবা আগৰ মেট্ৰিকৰ পৰীক্ষাত চাবা দিয়া থাকে কিবা এটা আহে বেলেগ ধৰণে গতিকে গ্ৰামাৰৰ কাৰণে তোমালোকে সকলোখিনি পঢ়ি থোৱাটো ঠিক

টাইগাৰ ইণ্ডাজু পয়ট্ৰীৰ টাইগাৰ ইণ্ডাজু আৰু আমাণ্ডা আহিব তো এই দুটাও পঢ়াই থোৱা আছে গতিকে এইকেইটা হাফেডিত আহিব এতিয়া তাৰ পিছত তোমালোকৰ যিখন চাপ্লিমেণ্টেৰী ৰিডাৰ আছে অৰ্থাৎ সেইখনৰ পৰা কি আহিব চা মিড নাইট ভিজিটৰটো আহিব এই কুৱেশ্যন অফ ট্ৰাষ্ট আহিব ঠিক আছে এই দুটা আহিব অকে ঠিক আছে এতিয়া কথা হ'ল তোমালোকৰ এতিয়া ইয়াৰ পিছৰখিনি মই পিছৰ ভিডিঅত দিম যদি লাগে তোমালোকে কবা এতিয়া ইয়াত কথা হ'ল যে তোমালোকক জ্ঞান পাণ্ডাইবত প্ৰতিটো চেপ্তাৰৰ এম চি কিউ খিনি দিয়া আছিলে কিন্তু আমি আঁতৰাই দিলো আঁতৰাই এইটো কাৰণে দিলোঁ যে সেই এম চি কিউ খিনি যোৱা বছৰৰ ষ্টুডেণ্টৰ কাৰণে আছিলে আৰু সেইখিনি ইমান ষ্টেণ্ডাৰ্ড লেভেলৰ নাছিলে গতিকে ছেবাই যিহেতু এবাৰ ছিলেবাছ চেঞ্জ কৰিছে গতিকে এম চি কিউ খিনি আমি ষ্টেণ্ডাৰ্ড লেভেলত বনাই আছো আৰু তাৰ কাৰণে অকণমান টাইম লাগে ইমান জল্দি নহয় কাৰণ আমি এম চি কিউ মানে তোমালোকক গোটেইখিনি বস্তু দিয়া হ'ব দিয়া হ'ব আৰু ইয়াৰ পিছত আৰু বেলেগকে এম চি কিউ তোমালোকে ক'তো পঢ়িব নালাগে সেইটো কাৰণে আমি এনেকুৱাকৈ বনাই থাকিবৰ কাৰণে অলপমান টাইম লৈ আছে আৰু মই ক'লোয়ে যে মেমে তোমালোক

মেমে তোমালোকৰ এই চেপ্তাৰকেইটা বনাই আছে যিকেইটা লাগে এইটো এগৰাকী মেমে লাইট ৰিফ্লেকচন প্ৰক্ৰিয়া আৰু লগত এইটো জীৱন প্ৰক্ৰিয়াৰ পিছত অফ এনাৰ্জি তাৰ পিছত এইটো কণ্ট্ৰল এণ্ড কৰ্ডিনেশ্যন বনাব তাৰ পিছত এম চি কিউ খিনি গোটেইখিনি বায়'লজিৰ এম চি কিউ মেমে বনাব আৰু লাইট ৰিফ্লেকশ্যন পঢ়োৱা আনগৰাকী মেমে ফিজিক্সৰ যিমান পাৰ্ট আছে গোটেইখিনি এম চি কিউ বনাব আৰু কেমেষ্ট্ৰিৰ এম চি কিউ অলৰেডি দুটা চেপ্তাৰ বনোৱা হৈ গ'ল কেমিকেল ৰিয়েকশ্যন

তাতে তোমালোকে এম চি কিউ খিনি দিয়াৰ পিছত গম পাবা যে কেনেকুৱা লেভেলত এম চি কিউ খিনি দিয়া হৈছে সেইটো কাৰণে টাইম লৈছে কাৰণ আমি এম চি কিউখিনি গোটেই যিমান এম চি কিউ বুক আছে তাৰ ভিতৰত ষ্টেণ্ডাৰ্ড কুৱেশ্যনবিলাক গোটেইখিনি লোৱা হৈছে তাৰ উপৰিও তোমালোকৰ যিমান যি এম চি কিউ আহিব পাৰে কিতাপত থাকি যোৱা সেইখিনিও আমি গোটেইখিনি কভাৰ কৰি ইংলিছৰ পৰা অসমীয়ালৈ ট্ৰেন্সলেট কৰি গোটেইখিনি ইয়াত কভাৰ কৰা হ'ব সেইটো কাৰণে অকণমান টাইম লৈছে আৰু এই দুটা অলৰেডি বনোৱা হৈ গৈছে কিন্তু এম চি কিউটো পাব্লিছ কৰি দিয়া নাই কিয় কাৰণ তোমালোকে দেখিছা যে ইয়াতে আমাৰ নতুনকৈ এম চি কিউ ছেকশ্যন এড

আৰু বেলেগ এম চি কিউ তোমালোকে ক'তো পঢ়িব নালাগে আৰু গোটেইখিনি কভাৰ কৰা হৈছে তাৰ আগত এতিয়া তোমালোকে কি কৰা যে যিহেতু ছমূহীয়া পৰীক্ষা আহি গল এম চি কিউ খিনি পঢ়াৰ আগত তোমালোকে এতিয়া থিয়ৰি খিনিকে পঢ়া ঠিক আছে থিয়ৰীৰি খিনি পঢ়িলেও এম চি কিউ খিনি যথেষ্ট পাৰিবা যেনে তেনে এম চি কিউখিনি নপঢ়িলেও এতিয়া তোমালোকে থিয়ৰি খিনি কমপ্লিট পঢ়া তাৰপিছত তোমালোকক আমি যিমান পাৰো সিমান জল্ডি দি দিম ছেপ্তেম্বৰ অক্টোবৰৰ ভিতৰত আমি গোটেইখিনি দিম তাৰপিছত এম চি কিউ পঢ়ি শেষ কৰি দিব পাৰিবা সেইটো কাৰণে থিয়ৰি খিনি পঢ়ি আগতকৈ শেষ কৰি লোৱা ঠিক আছে আৰু মেইন পৰীক্ষাটো এইচ এছ এল চি গতিকে তোমালোকৰ টাৰ্গেটটো এইচ এছ এল চি কৰা ঠিক আছে গতিকে এনেকুৱা নকৰিব যে থিয়ৰি খিনি নপঢ়াকে এম চি কিউ পঢ়ি আছা আৰু থিয়ৰীৰিখিনি তোমালোকক এপটোত অলৰেডি দিয়া আছে যিসকলে তোমালোকে যিসকলে এতিয়াও এডমিশ্যন কৰা নাই এইটো নাম্বাৰত ফোন কৰিবা ছিক্স ট্ৰিপুল জিৰ' ফ'ৰ ছেভেন ফ'ৰ ফাইভ নাইন টু টু এইটো নাম্বাৰত ফোন কৰি এডমিশ্যন লৈ ল'ব পাৰিবা এপটোৰ নাম হ'ল জ্ঞান পাণ্ডা নজনাসকলক কৈ আছো ঠিক আছে আৰু এটা কথা মই এম চি কিউৰ কথা ক'ম তোমালোকক এইটো মই লিখি লৈছো জ্ঞান পাণ্ডা ঠিক আছে এতিয়া ইয়াত মই কলো যে যিখিনি ষ্টুডেণ্টে ইয়েৰলিৰ কাৰণে গোটেই বছৰটোৰ কাৰণে এডমিশ্যন লৈ থৈছা তোমালোকৰ কাৰণে এইখিনি ফ্ৰী হ'ব গতিকে মেথছ ছাইন্স ইংলিছ গোটেইখিনি ফ্ৰী হ'ব ঠিক আছে মেথছৰ যদি গোটেই বছৰটোৰ কাৰণে লৈ থৈছা মেথছৰ এম চি কিউ ফ্ৰী পাবা ইংলিছৰ বছৰটোৰ কাৰণে লৈ থাকিলে ইংলিছৰ এম চি কিউ ফ্ৰী পাবা এম চি কিউ মানে এম চি কিউ ভিডিঅ' প্লাছ তোমালোকৰ নোটছ পাবা ঠিক আছে আৰু ইয়াতো চাইন্সৰ ভিডিঅ' প্লাছ নোটছ পাবা যদি চাইন্স লৈ থৈছা বছৰটোৰ কাৰণে চাইন্সটো ফ্ৰী কে পাবা গতিকে এইখিনি আৰু ষ্টেণ্ডাৰ্ড এম চি কিউ হ'ব এইখিনি এম চি কিউ মানে গোটেই আমাৰ ছেবাই এতিয়াটো তোমালোকক কৈ দিছা যে ছেবা আৰু চি বি এছ ইবা আৰু চি বি এছ ই দুয়োটা একে হৈ গ'ল বুজিছা গতিকে চি বি এছ ই ষ্টেণ্ডাৰ্ডত যদি পেপাৰ তোমালোকে পাৰিবা গতিকে আমাৰ এম চি কিউ খিনি চি বি এছ ই ষ্টেণ্ডাৰ্ডত বনা হৈছে বনোৱা হৈছে গতিকে চি বি এছ ই ষ্টুডেণ্টেও ললেও এইখিনি প্ৰফিট হব ঠিক আছে গতিকে চি বি এছ ই ল'ব পাৰা চেৱাও ল'ব পাৰা বহুত ষ্টেণ্ডাৰ্ড কে বনোৱা হৈছে কিন্তু অকনমান টাইম লাগিব আৰু মই কৈছো যে চাইন্সৰ অলৰেডি দুটা চেপ্তাৰ বনোৱা হৈ গল কিন্তু আপলোড কৰা নাই কিয় কাৰণ এইটো বনোৱাৰ পিছত যিসকলে অলৰেডি কিনি থৈছিলে বছৰটোৰ কাৰণে ত' তোমালোকক ইয়াত এড কৰি থকা হৈছে ঠিক আছে বহুত ষ্টুডেণ্ট আছে সেইটো কাৰণে আমাৰ টাইম লাগিব দহ দিন মানটো লাগিবই বুজি পাইছা দিনটোত দুগৰাকী মানুহে অনলি এক্টিভে কৰি আছে গতিকে কিমান টাইম লাগিব অলপমান টাইম লাগিব বহুত ষ্টুডেণ্ট আছে হাজাৰৰ ওপৰত ষ্টুডেণ্ট আছে গতিকে অকনমান টাইম লাগিব ঠিক আছে তাৰ পিছতহে তোমালোকক এড কৰাৰ পিছতহে পাব্লিছ কৰি দিম আমি ঠিক আছে গতিকে তোমালোকে এতিয়া থিয়ৰি খিনি পঢ়িবা তাৰপিছত এম চি কিউ খিন কাৰণে পঢ়িবা ঠিক আছে প্ৰথমতে থিয়ৰি খিনি কমপ্লিট কৰা কাৰণ সেইখিনি পঢ়িলেও তোমালোকে এম চি কিউ এটেম্প কৰিব পাৰিবা ঠিক আছে থেংক ইউ